মই ভাবিছিলোঁ এইটো এটা সাধাৰণ ট্ৰিপ হ'ব। হাই, মই ৰূপজ্যোতি আৰু আমি আহিছোঁ চহৰা। দীঘলীয়া ৰাস্তা, পাহাৰ, বতাহ, গাড়ীৰ ভিতৰত হাঁহি ধেমালি গান আৰু মাজে মাজে ফোন ওলাই কৰা কিছুমান ভিডিঅ'। সকলো ঠিকেই চলি আছিল, কিন্তু মেঘালয়ৰ এটা মুহূৰ্তত মই একেবাৰে স্তব্ধ হৈ গ'লোঁ। চাৰিওফালে কেৱল পাহাৰ, ডাৱৰে ঢকা ৰাস্তা আৰু এনে এটা নীৰৱতা যিটো শব্দত বুজাব নোৱাৰি। তেতিয়া মনত এটাই প্ৰশ্ন আহিছিল, আমি আচলতে ট্ৰেভেল কিয় কৰোঁ? নতুন ঠাই চাবলৈ নে নিজৰ ভিতৰত হেৰাই যোৱা কিবা এটা বিচাৰিবলৈ? সেইদিনা বহুত ফটো তুলিছিলোঁ, বহুত ভিডিঅ'ও ৰেকৰ্ড কৰিছিলোঁ, কিন্তু ঘৰলৈ ঘূৰি আহোঁতে বুজিলোঁ কেমেৰাই পাহাৰবোৰ ধৰি আনিব পাৰিলে, কিন্তু সেই ঠাণ্ডা বতাহ, বন্ধুৰ লগত হাঁহি ধেমালি কৰা সেই মুহূৰ্তবোৰ, ৰাস্তাত একেলগে কটোৱা সময় আৰু সেই অনুভৱ, এইবোৰ কোনো ভিডিঅ'ত সম্পূৰ্ণকৈ ধৰা নপৰে। হয়তো কিছুমান জাৰ্ণিৰ ডেষ্টিনেশ্যন পাহাৰ নহয়, ডেষ্টিনেশ্যন হয় এটা নতুন অনুভৱ। আৰু কিছুমান স্মৃতি কেৱল গেলেৰীত নাথাকে, সেইবোৰ জীৱনৰ এটা অংশ হৈ ৰৈ যায়। চিৰজীৱনলৈ।